মতাহে খরালে সুপহি কাজলি জপা দুসকুর পতাত ধেমালি সলে রে করে নুতি পসি আপোনালোকে চাগে থাম্বনেইল দেখি আমি ক'লৈ গৈছোঁ গম পাই গৈছে। চ' আজি মই আৰু মোৰ দাদাজন লগত এইফালে এখেতৰ নামো চুকাফা চুকাফা হাজৰিকা এই দাদাজন লগত আমি ৰাজগড় গৈছোঁ চুকাফা দিৱসলৈ। চ' বলক আজি লেটছ গেট ষ্টাৰ্টেড। আমি ফাইনেলি আহি পালোহি ৰাজগড় দুই নং জেগাৰ নাম কি দুই নং নাচনী। এতিয়া আমি আমি ৰাজগড় আমি দুই নং নাচনীত এতিয়া বৰ্তমান আহি পাইছিলোঁ। ত' ইয়াত মানে এতিয়া আজি চাওলুং চুকাফাৰ যিহেতু আজি 2 ডিচেম্বৰ জন্মদিন, ত' তেখেতৰ নামকে আমি এটা ইয়াত মানে এখন সভা আয়োজন কৰা হৈছে। ত' মানে তাত কি কি কৰা হৈছে, পূজা পাঠ কেনেকৈ কৰে, সেইবিলাক সকলোখিনি আমি এই ভিডিঅ'টোৰ যোগে আপোনালোকক দেখুৱাই আছোঁ। যিহেতু চাওলুং চুকাফা আমাৰ যিহেতু অসমখন গঢ়ি থৈ গৈছিলে এখন সোণৰ অসম, ত' মানে পৃথিৱীৰ সকলো কোণাত এই আমাৰ সোণৰ অসমখন এখন জিলিকি গৈছে। ত' তাৰ বিষয়ে আৰু বিশেষটো একো ক'বলগীয়া নাই। ত' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এজন বিশেষ ব্যক্তি আমি লগ কৰিব গৈছোঁ। এখেত হৈছে আটাচু ৰাজগড় আঞ্চলিক সভাপতি। হয়, আজি কি কি ৰাজগড় আঞ্চলিক সমিতিৰ চুৰাতনী বান আৰু চাৰেং পথাৰ সমিতিৰ সহযোগত
আমি এই চুৰাতনিবাম ৰাজহুৱা খেলপথাৰত পঞ্চম বাৰ্ষিক চুকাফা দিৱস উদযাপন কৰিবলৈ লৈছোঁ। ইতিমধ্যে পুৱাৰ পৰা কাৰ্যসূচী অনুষ্ঠিত হৈ আহিছে, পতাকা উত্তোলনৰ প্ৰথম কাৰ্যসূচী আৰম্ভ হ'ল, তাৰপিছতে মৈদাম তৰ্পণ, তাৰপিছতে আমাৰ মোৰ চুকাফাৰ যি প্ৰতিমূৰ্তি আছে বন্তি প্ৰজ্বলন, মাল্য প্ৰজ্বলন, তাৰপিছতে ছাত্ৰ ছাত্ৰীৰ মাজত বিভিন্ন প্ৰতিযোগিতা, তাৰপিছতে আমাৰ মুকলি সভা এখনি আৰম্ভ হ'ব। মুকলি সভাৰ পিছতে এটা বৰ্ণিল সাংস্কৃতিক সন্ধিয়া আছে আৰু এই সাংস্কৃতিক সন্ধিয়াত অসমৰ জনপ্ৰিয় কেইবাগৰাকীও কৰ্মশৈলীতে অংশগ্ৰহণ কৰিব। ৰমেন দানৱ, ৰিদীপ ৰংকিত, নীলাভ নেতাকে পুনৰ্জামৰি আৰু স্থানীয় কেইবাগৰাকীও শিল্পী। আৰু আমি এই মুকলি সভা যিখন অনুষ্ঠিত হ'ব, মুকলি সভাত আমি বিশেষ দুজন ব্যক্তিক সম্বৰ্ধনাও জনাবলৈ আগবাঢ়িছোঁ। দুজন হৈছে ৰাজ্যিক জিলা ৰাজ্যিক মানে কৃতি শিক্ষয় 2020 বৰ্ষত তেওঁলোকে বঁটা লাভ কৰিছে, আৰু এজন আছে বিশেষ ক্ৰীড়া সংগঠক বুলি কয় ইন্দ্ৰ গগৈ, তেওঁকো আমি সম্বৰ্ধনা জ্ঞাপন কৰিম। আৰু এই মুকলি সভাত আমাৰ সদস্য সংগঠনৰ প্ৰতিষ্ঠাপক, সাধাৰণ সম্পাদক, প্ৰতিষ্ঠাপক, সাংস্কৃতিক সম্পাদক, লগতে কেন্দ্ৰীয় সমিতিৰ সভাপতি, উপসভাপতি, যুটীয়া সম্পাদক, এনেকৈ ভালেখিনি কেন্দ্ৰীয় নেতা উপস্থিত থাকিব। ধন্যবাদ দাদা, বহুত বহুত ধন্যবাদ। চব বন্ধুসকল, এতিয়া ৰাতি হ'ব লৈছে, আপোনাৰ ৰাতি ভাল ভাল বিশেষ আকৰ্ষণ আছে, নাইট ফাংচন আছে, ভাল ভাল আৰ্টিষ্টবিলাক আহিব। ত' আমি এতিয়া এটা কথা পাহৰিব নালাগে যে ক'ভিডৰ যোনটো চিটুৱেশ্যন হৈ আছে, আমাৰ সেই বেটেলটো এতিয়াও ষ্টিল শেষ হোৱা নাই। চ' ছেফটি ফাৰ্ষ্ট বুলি যোনটো কথা আছে, এইটো আমি এটলিষ্ট অলপ ফ'ল' কৰিব লাগে। চ' মাস্ক ইজ কম্পালচৰি, মাস্ক অলপ থাকিব লাগে। আৰু আজি আমাৰ চুকাফা দিৱসৰ লগতে নেশ্যনেল পলিউশ্যন কণ্ট্ৰল ডেও হয়। চ' য়েছ, ডেফিনেটলি আমাৰ মাস্ক থাকিব লাগে আমাৰ ওচৰত, নট অনলি বিকজ ডিউ টু কভিড-19, বাট আমাৰ বহুত ক্ষেত্ৰত আমাৰ হেল্প কৰে, যেনেকৈ পলিউশ্যন আদি কৰি। এণ্ড যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে, ডু লাইক, কমেণ্ট, শ্বেয়াৰ, এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব। কিপ শ্বাইনিং।